বিগত বছৰতে দুবাৰকৈ বিশাল পৰিমাণৰ ড্ৰাগছ জব্দ হৈছিল দেশৰ বিশিষ্ট উদ্যোগপতি আদানীৰ মুণ্ডা বন্দৰৰ পৰা। 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 13 তাৰিখে 3000 কিলোগ্ৰাম ওজনৰ ড্ৰাগছ জব্দ কৰা হৈছিল গুজৰাটত থকা বিখ্যাত পুঁজিপতি আদানীৰ বন্দৰৰ পৰা। আফগানিস্তানৰ পৰা আমদানি কৰা হৈছিল বিশাল পৰিমাণৰ নিষিদ্ধ ড্ৰাগছসমূহ। বৃহৎ ট্ৰাক পাউডাৰ বেগত লুকুৱাই অনা হৈছিল এই হিৰইনখিনি। ওপৰভাগত তাল পাউডাৰে ঢাকি হিৰইন সৰবৰাহ কৰিছিল চোৰাংচোৱাভাগে। শুল্ক বিভাগ আৰু ৰাজহ চোৰাংচোৱা বিভাগৰ যুটীয়া অভিযানত আদানীৰ বন্দৰৰ পৰা জব্দ কৰা হৈছিল নিষিদ্ধ সামগ্ৰীসমূহ। প্ৰায় 20,000 কোটি টকা মূল্যৰ আছিল এই জব্দকৃত ড্ৰাগছসমূহ। বিশাল পৰিমাণৰ ড্ৰাগছ জব্দৰ পাছতেই দেশৰ বিভিন্ন স্থানত অভিযান চলিছিল সৰবৰাহকাৰীৰ সন্ধানত। ড্ৰাগছ সৰবৰাহৰ সংক্ৰান্তত 8জনক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। তাৰোপৰি এজন আফগানিস্তান আৰু উজবেকিস্তানৰ লোককো গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। আনহাতে চলিত বছৰৰ মে' মাহতো পোহৰলৈ আহে আদানী মুণ্ডা বন্দৰৰ পৰা ড্ৰাগছ জব্দৰ ঘটনা। মে' মাহত দিয়াৰে প্ৰায় 56 কিলোগ্ৰাম কোকেইন জব্দ কৰিছিল আদানীৰ মুণ্ডা বন্দৰৰ পৰা। প্ৰায় 500 কোটি টকাৰ মূল্য বুলি ঠাৱৰ কৰা হৈছিল জব্দকৃত কোকেইনখিনি। আনহাতে জুন মাহতো 1,300 কোটি টকা মূল্যৰ হেৰইন জব্দ হৈছিল গুজৰাটৰ কচ্ছস্থিত কাংলা বন্দৰৰ পৰা। স্বাভাৱিকতেই একাধিকবাৰ আদানীৰ বন্দৰত ড্ৰাগছ জব্দ হোৱাত বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছিল বিভিন্ন মহলত। বিভিন্ন মাধ্যমৰ লগতে সামাজিক মাধ্যমতো বহুতে প্ৰশ্ন তথা সন্দেহৰ আঙুলি উত্থাপন কৰিছিল আদানীৰ মুণ্ডা বন্দৰৰ বিৰুদ্ধে। কিয় বাৰে বাৰে আদানীৰ বন্দৰত জব্দ হয় বিশাল পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ? স্বাভাৱিকতে বিভিন্নজনৰ প্ৰশ্ন অস্বস্তিত পৰিছে আদানী। অৱশেষত স্পষ্টীকৰণ দিবলৈ বাধ্য হৈছে আদানী। এই ক্ষেত্ৰত আদানীৰ ভাষ্য, প্ৰতিটো কণ্টেইনাৰ তন্নতন্নকৈ পৰীক্ষা কৰাটো সম্ভৱ নহয় বিমান কৰ্তৃপক্ষৰ বাবে। কিন্তু প্ৰশ্ন হয়, এটা স্পষ্টীকৰণ জাৰি কৰি হাত সাৰিব খুজিছে নেকি বন্দৰটোৰ কৰ্তৃপক্ষই? কি পৰ্যায়ত আছে বিগত সময়ত জব্দ হোৱা ড্ৰাগছসমূহৰ সন্দৰ্ভত হোৱা তদন্ত প্ৰক্ৰিয়া? তদন্তকাৰী সংস্থাই 16জনৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে যদিও প্ৰকৃত সৰবৰাহকাৰীক চিনাক্ত কৰিবলৈ সক্ষম হৈছেনে? সেয়া আজিৰ তাৰিখত সাধাৰণ লোকৰ এটা কোটিটকীয়া প্ৰশ্ন। বহুতৰ মনত প্ৰশ্ন উত্থাপিত হৈছে যে মোদীৰ ঘনিষ্ঠ ব্যৱসায়ী আদানী আৰু আদানীৰ বন্দৰত জব্দ হোৱা এই ড্ৰাগছৰ বাবে ক'ৰবাত ৰেহাই দিয়া হৈছে নেকি তদন্ত প্ৰক্ৰিয়া? এই সাধাৰণ লোকৰ মাজত চৰ্চিত হোৱা এটা বিশেষ প্ৰশ্ন।